গুড মৰ্ণিং কি খবৰ আপোনালোকৰ সকলোৰে ভালেই চাগে মই ৰাজশ্বে মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ আপোনালোকক স্বাগতম জনাইছোঁ হাতত চাহৰ কাপটো লৈ আৰু এতিয়া যাবলৈ ওলাইছোঁ স্কুললৈ যিহেতু আজি স্বাধীনতা দিৱস পোন্ধৰ আগষ্ট সেয়েহে চাৰে সাত বজাত স্কুললৈ উপস্থিত হ'ব লাগিব আৰু আমি দুয়োটাই চাহ খাই আছোঁ পৰি আৰু দেউতাক শুই আছে দেউতাকক কৈছিলোঁ যোৱা কথা কিন্তু দেউতাক বোলে নাযায় সেইকাৰণে আমি ওলালোঁ আৰু এটা বস্তু আনিছে আপোনালোকক দেখুৱাই আছোঁ ৰ'ব আৰু ঘৰৰ পৰা ওলাই গ'লেও মই প্ৰথম চাহ কাপেই খাওঁ আৰু ঘৰত আহি কিন্তু চাহ কাপেই খাওঁ মোৰ কাৰণে চাহেই মেইন হাজবেণ্ডে আনিছে এইটো মোৰ কাৰণে আনিছে আজি স্কুলত যাম যে সেইকাৰণে সিহঁতে বিষ ধুনীয়াকৈ এনেকৈ মাৰি যাবৰ কাৰণে আনিছে আৰু এইটো কলমৰ কাৰণে আনিছে কেনেকুৱা লাগিছে জানাব দেই গেৰুৱা এতিয়া স্কাউট গাইডৰ শিক্ষাৰ্থীসকলক অধ্যক্ষ মহোদয়ক পতাকা উত্তোলনৰ বাবে আগবঢ়াই নিবলৈ আহ্বান জনাইছোঁ অধ্যক্ষ মহোদয়ক পতাকা উত্তোলন কাৰ্যসূচীত সহায় কৰিবলৈ মই বিদ্যালয়ৰ কৰ্মচাৰী দিলীপ দাসক আহ্বান জনাইছোঁ আৰু ফটকা উত্তোলনৰ লগে লগে ৰাষ্ট্ৰীয় সংগীত বাজি উঠিব সকলোকে ৰাষ্ট্ৰীয় সংগীতত অংশগ্ৰহণ কৰিবলৈ বিনম্ৰতাৰে আহ্বান জনাইছোঁ আৰু স্কুলৰ পৰা আহি আগতে চাহ একাপ খাই ল'লোঁ তাৰপিছত পৰি দেউতা বা পৰি দুয়োটাই উঠিলে উঠাৰ পিছত দুয়োটাকে খাবলৈ গ'লোঁ তাৰপিছত মাছ আনিছিল সৰু মাছ আনিছিল আৰু ডাঙৰ মাছো আনিছিল সেয়েহে ধুনীয়াকৈ বাচি ধুই লৈ ইফালে সৰু মাছ আৰু ডাঙৰ মাছখিনি বাৰু ভাজি আছোঁ ফ্ৰাই কৰি আছোঁ ভাবিলোঁ কিহেৰে আমি বনাম এইবুলি ফ্ৰিজত চালোঁ যে ফ্ৰিজত মানে ভোল আছিলে থাকোঁ জহা ভোল আছিলে চাৰিটা ভাবিলোঁ জহা ভোলেৰে আজি মাছ খাওঁ সেয়েহে ধুনীয়াকৈ সৰু সৰুকৈ জহা ফুলখিনি কাটি ল'লোঁ আলু আৰু লগত জহা ফুলৰ লগত এটা বিলাহীও দিম বাৰু সৰুকৈ আৰু ইয়াৰ পৰা মাছ ফ্ৰাই কৰি আছোঁ সৰু মাছ মানে পৰি গান এক্সট্ৰাকৈ ভাজিছোঁ আকৌ মানে আদা দিয়া আৰু টেঙা দিয়া মোৰ মানুহজনৰ বহুত মানে প্ৰিয় হয় আৰু দুপৰীয়া ভাত পানী খাই অকণমান আজৰি হৈ বিচনাত উঠিলোঁগৈ অকণমান টোপনি মাৰিলোঁ তাৰপিছত মই ক'লে মা বহুত দিন মানে ব্ৰেড কণী খোৱা নাই আজি ব্ৰেড কণী খাম সেয়েহে মই আহিলোঁ ব্ৰেড কণী বনাবৰ কাৰণে যিহেতু তই মই বহুত খাই ভাল পায় আৰু এয়া মোৰ কাৰণে ভাজিলোঁ বাদাম ঘৰতে কেঁচা বাদাম আনি থোৱা আছিলে মোৰ কাৰণে গাখীৰ চাহ বনাই দিছোঁ কাৰণ মই লালচাহ তেনেকৈ নাহোঁ ৰাতিপুৱা একাপ লাল চাহ খাওঁ তাৰপিছত মই ধুনীয়াকৈ গাখীৰ চাহে খাই থাকোঁ যিমান খাওঁ আৰু চাহ বহুত দিনৰ পৰা কি খাই চাব তু কামি এতিয়া চাহ খাবা নে খাবা 耶、嗯，巴旦。 আৰু অকণমান ওলাই আহিলোঁ গধূলি মোৰ খোজকাঢ়িব যাওঁ তন্ময় লৈ আহিছোঁ আৰু এইখিনি যে দেখিছে ইয়াতে আজি ৰাতিপুৱা মানে এঘাৰটামান বজাত এখন গাড়ী মানে চকা সোমাই গৈছিলে কেনেকুৱা ধৰণৰ ৰাস্তা আপোনালোকে দেখিছেনে ভয় লগা হৈছে বৰষুণ দিলেতো কথাই নাই আৰু বৰষুণ পৰিছে বাৰু স্কুলো বন্ধ যিহেতু দেউতাকো ঘৰত আছে ভৰি থৈ অকণমান বহুত ওলাই যাওঁ তন্ময় লৈ খোজকাঢ়ি আহোঁ পিছে নাই নিদিয়ে বুলি কয় একদম বৰষুণ আহিছে ওপৰত যাব লাগিব ঘৰলৈ দিয়া আৰু আহি থাকোঁতে গণেশ মন্দিৰ পালোঁ আহি তন্ময়ে কৈছে মা তোমালোকে গণেশ মন্দিৰত আহিয়ে থাকা ময়ে আহিব নাপাওঁ আৰু সেইকাৰণে গণেশ মন্দিৰটো অকণমান তত তন্ময়ক দেখুৱাই লৈ আহিলোঁগৈ যিহেতু বৰষুণ আহি আছে ঘৰলৈ যাব লাগে আৰু এয়া আমি ঘৰ গৈ নাপালোৱে গৈ বৰষুণ দিলে আৰু এতিয়া বানপানীও হ'ব আমি এতিয়া দোকান এখনৰ সন্মুখতে ৰখি আছোঁ দোকানবিলাকো বন্ধ কৰিছে যিহেতু আজি পোন্ধৰ আগষ্ট আছিলে দোকানবোৰো বন্ধ হৈ আছিলে আৰু এতিয়া বানপানী হ'ব কেনেকৈ ঘৰত যোৱা তাকে চিন্তা কৰিছোঁ তন্ময় বোলে ঠাণ্ডাও লাগিছে এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ বাই বাই